খাকি পোশাকত বিধায়ক অতুল বৰা, মূৰত খাকি পাগুৰিৰে এইবাৰ দিছপুৰৰ বিধায়ক অতুল বৰা, কঁকালত বন্দুক, অপরাধ নির্মূল করবলৈ আহি আছে অতুল বৰা, পাঞ্জাবী আরক্ষীর রূপত আহি আছে দিছপুর সমষ্টির বিধায়ক অতুল বৰা, অপরাধী যেন এতিয়া হারি নাযাব কোনোপধ্যেই, কারণ অতুল বৰা একশন মুডত। হঠাৎ কিয় আরক্ষীর পোশাক পিন্ধিলে বিধায়ক অতুল বৰাই? সামাজিক মাধ্যমত চর্চিত আরক্ষীরূপী অতুল বৰাৰ কেইখনমান ফটো। রাজনীতির পথারত নহয়, অভিনয়ের জগতত নামিছে অতুল বৰা। এ কে রায়ের পরিচালনাত আহিবলগিয়া মার কপালত তেজ নামৰ অসমীয়া চলচ্চিত্রখনত আরক্ষীর রূপত দেখিবলৈ পোৱা যাব বিধায়ক অতুল বৰাক। ছবিখনৰ দৃশ্যগ্রহণৰ সময়তে এইদৰেই দেখা গল বিধায়ক অতুল বৰাক। উল্লেখ্য যে ছবিখনৰ চিত্রনাট্য আর সংলাপ রমা বৰ্মনৰ, প্রযোজনা করেছে কণিকা দেৱী আৰু দীপক দাসে। ছবিখনত অতুল বৰাৰ লগতে অভিনয় কৰিছে হিৰণ্য দাস, এ কে ৰয়, মনমথ বৰুৱা, গীতাশ্রী ভট্টাচার্য, টুটুমণি মেধিৰ লগতে আন বহুতো অভিনেতা অভিনেত্রী। মনোজ কুমাৰৰ সংগীত পৰিচালনা আৰু জুবিন গাৰ্গে কণ্ঠদান কৰা মাৰ কপালত তেজ শীৰ্ষক চলচ্চিত্ৰখনে অতি শীঘ্ৰেই মুক্তি লাভ কৰিব। নিউজ ডেস্ক, এনিটাইম 24। খাকি পোশাকত বিধায়ক অতুল বৰা, মূৰত খাকি পাগুৰিৰে এইবাৰ দিছপুৰৰ বিধায়ক অতুল বৰা, কঁকালত বন্দুক, অপরাধ নির্মূল করবলৈ আহি আছে অতুল বৰা, পাঞ্জাবী আরক্ষীর রূপত আহি আছে দিছপুৰ সমষ্টির বিধায়ক অতুল বৰা, অপরাধী যেন এতিয়া হারি নাযাব কোনোপধ্যেই, কারণ অতুল বৰা একশন মুডত। হঠাৎ কিয় আরক্ষীর পোশাক পিন্ধিলে বিধায়ক অতুল বৰাই? সামাজিক মাধ্যমত চর্চিত আরক্ষীরূপী অতুল বৰাৰ কেইখনমান ফটো। রাজনীতির পথারত নহয়, অভিনয়ের জগতত নামিছে অতুল বৰা। এ কে রায়ের পরিচালনাত আহিবলগিয়া মার কপালত তেজ নামৰ অসমীয়া চলচ্চিত্রখনত আরক্ষীর রূপত দেখিবলৈ পোৱা যাব বিধায়ক অতুল বৰাক। ছবিখনৰ দৃশ্যগ্রহণের সময়তে এইদৰেই দেখা গল বিধায়ক অতুল বৰাক। উল্লেখ্য যে ছবিখনৰ চিত্রনাট্য আৰু সংলাপ রমা বৰ্মনৰ, প্রযোজনা কৰিছে কণিকা দেৱী আৰু দীপক দাসে। ছবিখনত অতুল বৰাৰ লগতে অভিনয় কৰিছে হিৰণ্য দাস, এ কে ৰয়, মনমথ বৰুৱা, গীতাশ্রী ভট্টাচার্য, টুটুমণি মেধিৰ লগতে আন বহুতো অভিনেতা অভিনেত্রী। মনোজ কুমাৰৰ সংগীত পৰিচালনা আৰু জুবিন গাৰ্গে কণ্ঠদান কৰা মাৰ কপালত তেজ শীৰ্ষক চলচ্চিত্ৰখনে অতি শীঘ্ৰেই মুক্তি লাভ কৰিব। নিউজ ডেস্ক, এনিটাইম 24। খাকি পোশাকত বিধায়ক অতুল বৰা, মূৰত খাকি পাগুৰিৰে এইবাৰ দিছপুৰৰ বিধায়ক অতুল বৰা, কঁকালত বন্দুক, অপরাধ নির্মূল করবলৈ আহি আছে অতুল বৰা, পাঞ্জাবী আরক্ষীর রূপত আহি আছে দিছপুৰ সমষ্টির বিধায়ক অতুল বৰা, অপরাধী যেন এতিয়া হারি নাযাব কোনোপধ্যেই, কারণ অতুল বৰা একশন মুডত। হঠাৎ কিয় আরক্ষীর পোশাক পিন্ধিলে বিধায়ক অতুল বৰাই? সামাজিক মাধ্যমত চর্চিত আরক্ষীরূপী অতুল বৰাৰ কেইখনমান ফটো। রাজনীতির পথারত নহয়, অভিনয়ের জগতত নামিছে অতুল বৰা। এ কে রায়ের পরিচালনাত আহিবলগিয়া মার কপালত তেজ নামৰ অসমীয়া চলচ্চিত্রখনত আরক্ষীর রূপত দেখিবলৈ পোৱা যাব বিধায়ক অতুল বৰাক। ছবিখনৰ দৃশ্যগ্রহণের সময়তে এইদৰেই দেখা গল বিধায়ক অতুল বৰাক। উল্লেখ্য যে ছবিখনৰ চিত্রনাট্য আৰু সংলাপ রমা বৰ্মনৰ, প্রযোজনা কৰিছে কণিকা দেৱী আৰু দীপক দাসে। ছবিখনত অতুল বৰাৰ লগতে অভিনয় কৰিছে হিৰণ্য দাস, এ কে ৰয়, মনমথ বৰুৱা, গীতাশ্রী ভট্টাচার্য, টুটুমণি মেধিৰ লগতে আন বহুতো অভিনেতা অভিনেত্রী। মনোজ কুমাৰৰ সংগীত পৰিচালনা আৰু জুবিন গাৰ্গে কণ্ঠদান কৰা মাৰ কপালত তেজ শীৰ্ষক চলচ্চিত্ৰখনে অতি শীঘ্ৰেই মুক্তি লাভ কৰিব। নিউজ ডেস্ক, এনিটাইম 24।